নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি পুনৰ তোমালোকক পাঠদান কৰিম বুলি আহিলো। আগৰ শ্ৰেণীত তোমালোকক লেন্সখন চিনাকি কৰি দিলো আৰু লেন্সখনৰ সন্মুখত লক্ষ্যবস্তু ৰাখিলে প্ৰতিবিম্ববিলাক ক'ত কেনেকৈ গঠন হয় সেইবিলাক মই ৰশ্মিচিত্ৰ অংকন কৰি তোমালোকক দেখালো। এতিয়া আমি কিছুমান সমস্যা সমাধান কৰিবলগীয়া হয়। লক্ষ্যবস্তুৰ দূৰত্ব অনুসাৰে আমি প্ৰতিবিম্বৰ দূৰত্ব আমি নিৰ্ণয় কৰিব পাৰোঁ, ইয়াৰ বিবৰ্ধন নিৰ্ণয় কৰিব পাৰোঁ। ইয়াৰ কাৰণে আমি লেন্সৰ সমীকৰণটো আমি শিকিব লাগিব। তাৰ আগতে আমি দাপোনত শিকাৰ নিচিনা নতুন কাৰ্তীয় চিহ্ন প্ৰথাটো আমি শিকিব লাগিব। তেতিয়াহ'লে আমি প্ৰথমতে নতুন চিহ্ন কাৰ্তীয় চিহ্ন প্ৰথাটো আমি শিকি লওঁ। তোমালোকে চোৱা, চিহ্ন প্ৰথা দাপোনৰ দৰে ইয়াৰ লক্ষ্য বস্তুটো সদায় বাওঁফালে থাকিব, গতিকে লক্ষ্য বস্তুৰ দূৰত্ব কি হ'ব? ঋণাত্মক। আৰু উত্তল লেন্সৰ ফকাছ দৈৰ্ঘ্যটো কি হ'ব? ধনাত্মক। আৰু অৱতল লেন্সৰ ফকাছ দৈৰ্ঘ্যটো হ'ব ঋণাত্মক। একেদৰে ফাৰ্ষ্ট ব্যাসাৰ্ধটো হ'ব কি? উত্তল লেন্সৰ ফাৰ্ষ্ট ব্যাসাৰ্ধ হ'ব ধনাত্মক আৰু অৱতল লেন্সৰ ফাৰ্ষ্ট ব্যাসাৰ্ধ হ'ব ঋণাত্মক। মুখ্য অক্ষৰ পৰা ওপৰলৈ যদি থিয় হৈ থাকে লক্ষ্য বস্তুটো, তেতিয়াহ'লে কি হ'ব? তাৰ উচ্চতাটো হ'ব ধনাত্মক, আৰু তললৈ যদি থাকে তেতিয়াহ'লে তাৰ উচ্চতাটো হ'ব ঋণাত্মক। তাৰপিছত তোমালোকে লেন্সকেইখনৰ যেতিয়া মই ৰশ্মিচিত্ৰ অংকন কৰিছিলোঁ, লেন্সকেইখনৰ ৰশ্মিচিত্ৰ অংকন কৰোঁতে তোমালোকে যিবিলাক সৎ প্ৰতিবিম্ব পাইছিলা, তুমি লেন্সখনৰ সোঁফালে পাইছিলা। ধৰক এখন লেন্স এই লেন্সখনৰ এইফাললৈ সৎ প্ৰতিবিম্ববিলাক পাইছিলা, গতিকে সৎ প্ৰতিবিম্বৰ দূৰত্বটো হ'ব ধনাত্মক। আৰু অসৎ প্ৰতিবিম্ববিলাক তোমালোকে ক'ত পাইছিলা? লেন্সখনৰ বাওঁফালে পাইছিলা। মানে মই তোমালোকক দুইখন লেন্স এনেকে এবাৰ দেখাই দিছোঁ, অসৎ প্ৰতিবিম্ববিলাক পাইছিলা তুমি লেন্সখনৰ বাওঁফালে। গতিকে এই লেন্সখনৰ বাওঁফালে যিহেতু অসৎ প্ৰতিবিম্ববিলাক গঠন হৈছে, গতিকে অসৎ প্ৰতিবিম্বৰ দূৰত্ব হ'ব ঋণাত্মক। তাৰমানে ইয়াতে এইটো আলোকেন্দ্ৰ সকলোবিলাক জোখমাক আলোকেন্দ্ৰৰ পৰা লোৱা হ'ব, গতিকে যদি প্ৰতিবিম্বৰ দূৰত্বটো যদি তুমি ধনাত্মক কোৱা তেতিয়াহ'লে প্ৰতিবিম্বটো হ'ব সৎ, আৰু প্ৰতিবিম্বৰ দূৰত্বটো যদি তুমি ঋণাত্মক কোৱা তেতিয়াহ'লে প্ৰতিবিম্বটো হ'ব অসৎ। ইয়াৰ পিছত তুমি বিবৰ্ধনৰ কথালৈ আহো, এতিয়া বিবৰ্ধনটো যদি তুমি ধনাত্মক কোৱা তেতিয়াহ'লে প্ৰতিবিম্বটো হ'ব অসৎ, আৰু বিবৰ্ধনটো যদি তুমি ঋণাত্মক কোৱা তেতিয়াহ'লে প্ৰতিবিম্বটো হ'ব সৎ। এতিয়া চিহ্ন প্ৰথাখিনি শিকিলা, তেতিয়াহ'লে তুমি এতিয়া আমি যিবিলাক অনুশীলন কৰিম সেই অনুশীলনবিলাক কৰোঁতে আমাক লেন্সৰ আমাক সূত্ৰটো প্ৰয়োজন হ'ব। এতিয়া লেন্সৰ সূত্ৰটো চোৱা, লেন্সৰ সূত্ৰটো চোৱা, 1/v - 1/u = 1/f। ইয়াতে মই যিকেইটা ৰাশি ব্যৱহাৰ কৰিছোঁ এই ৰাশিকেইটা হ'ল, ইউ হ'ল লক্ষ্য বস্তুৰ দূৰত্ব, ভি হ'ল প্ৰতিবিম্বৰ দূৰত্ব, আৰু এফ হ'ল ফকাছ দৈৰ্ঘ্য। যিটো নতুন কাৰ্য চিহ্ন প্ৰথা আছিলে এই চিহ্ন প্ৰথাৰ মতে তুমি ইয়াতে বহাই দিলে তুমি যিটো সমস্যা সমাধান কৰিবা সেই সমস্যাটো তুমি ইয়াৰ এটা শুদ্ধ যথাযথ তুমি ফলাফল পাবা। এতিয়া লেন্সৰ ইয়াৰ পৰা আমাক লেন্স এখনৰ সন্মুখত যেতিয়া লক্ষ্য বস্তুৰ দূৰত্ব দিয়া থাকিব, তেতিয়া তুমি লক্ষ্য বস্তুৰ দূৰত্বটো ইউটো তুমি কি ল'ব লাগিব? ইউ ঋণাত্মক ল'ব লাগিব। ধৰি লোৱা 10 cm যদি দিয়া থাকে তুমি কি ল'ব লাগিব? -10 cm। এনেধৰণে তুমি ব্যৱহাৰ কৰিবা। তাৰপিছত তোমাক উত্তল লেন্স আৰু অৱতল লেন্স অনুযায়ী প্ৰকাশ দৈৰ্ঘ্যটোৰ দূৰত্বটো তোমাৰ ঋণাত্মক বা ধনাত্মক হ'ব। তাৰপিছত তুমি ইয়াৰ লক্ষ্য বস্তু প্ৰতিবিম্বৰ দূৰত্বটো তুমি নিৰ্ণয় কৰিব পাৰিবা এই সূত্ৰৰ সহায়ত। ইয়াৰ পিছত আমাক লাগিব বিবৰ্ধন। এতিয়া বিবৰ্ধনৰ কাক বুলি আমি সেইটো কথা প্ৰথমতে জানি লওঁ। দাপোনৰ লগত একেই হ'ব, যিটো গোলাকাৰ দাপোনত তুমি বিবৰ্ধন শিকিছিলা তাৰ লগত তোমাৰ ইয়াতো একেই হ'ব। এখন লেন্সে গঠন কৰা প্ৰতিবিম্বটো লক্ষ্য বস্তুৰ সাপেক্ষে কিমান গুণ ডাঙৰ বা কিমান গুণ সৰু সেইটোকে ইয়াৰ বিবৰ্ধন বুলি কোৱা হয়, লেন্সখনৰ বিবৰ্ধন বুলি কোৱা হয়। ইয়াতে আমি যদি কওঁ লক্ষ্য বস্তুৰ উচ্চতা যদি h বুলি কওঁ আৰু প্ৰতিবিম্বৰ উচ্চতাটো যদি আমি h' বুলি কওঁ, তেতিয়াহ'লে বিবৰ্ধনটো হ'ব h' / h, তাৰমানে প্ৰতিবিম্বৰ উচ্চতা আৰু লক্ষ্য বস্তুৰ উচ্চতাৰ অনুপাত। ইয়াক m আখৰেৰে নিৰ্দেশ কৰা হয়, m, এইটো তোমালোকে মনত ৰাখিবা। এতিয়া বিবৰ্ধনটোক আমি লক্ষ্য বস্তুৰ দূৰত্ব আৰু প্ৰতিবিম্বৰ দূৰত্বৰ দ্বাৰাও আমি প্ৰকাশ কৰিব পাৰোঁ। তেতিয়াহ'লে আমি ইয়াতে কেনেধৰণে প্ৰকাশ কৰিম চোৱা, বিবৰ্ধন m =
ভি বাই ইউ। ভিটোৱে বুজাইছে প্ৰতিবিম্বৰ দূৰত্ব আৰু ইউটোৱে বুজাইছে লক্ষ্য বস্তুৰ দূৰত্ব। তেতিয়াহ'লে আমি যদি প্ৰতিবিম্বৰ উচ্চতা, লক্ষ্য বস্তুৰ উচ্চতা আৰু প্ৰতিবিম্বৰ উচ্চতা আমি পাওঁ, তেতিয়াহ'লে আমি ইয়াৰ পৰা আমি বিবৰণটো উলিয়াব পাৰিম। আৰু যদি আমি লক্ষ্য বস্তুৰ দূৰত্ব আৰু প্ৰতিবিম্বৰ দূৰত্বৰ পৰা যদি আমি বিবৰণ উলিয়াওঁ, তেতিয়াহ'লে আমি এই সূত্ৰটো আমি ব্যৱহাৰ কৰি পেলাই আমি বিবৰণটো নিৰ্ণয় কৰিম। বিবৰণটো যদি তোমাৰ ধনাত্মক হয়, তেতিয়াহ'লে তুমি গম পাবা যে প্ৰতিবিম্বটো অসৎ, আৰু বিবৰণটো যদি ঋণাত্মক হয়, তেতিয়াহ'লে তুমি গম পাবা যে প্ৰতিবিম্বটো সৎ। এতিয়া তোমালোকে সমস্যা এটা সমাধান কৰিব জানিলা, ইয়াৰ পৰা তুমি শিকিলা, ইয়াৰ পৰা তুমি যেতিয়া সমস্যা এটা সমাধান কৰিবা তুমি কৰিব পাৰিবা। ইয়াৰ পিছত তুমি চোৱা, লেন্স এখনে হয় অভিসাৰী কৰে নহয় অপসাৰী কৰে। উত্তৰ লেন্সে পোহৰৰ ৰশ্মিবিলাক অভিসাৰী কৰে আৰু অৱতল লেন্সে পোহৰৰ ৰশ্মিবিলাক অপসাৰী কৰে। মই আকৌ এবাৰ দেখাই দিছো তোমালোকক, এইখন উত্তল লেন্স, ইয়াতে অহা পোহৰৰ ৰশ্মিবিলাক ইয়াতে মই সমান্তৰাল কৰি লৈছো। পোহৰৰ ৰশ্মিবিলাক কি হয়, এনেকৈ অধিকাৰী হয়, এটা বিন্দুত সমান্তৰালকৈ অহা ৰশ্মিবিলাক প্ৰকাশত কি হৈছে, ইয়াতে অধিকাৰী হৈছে। আকৌ মই উত্তল অৱতল লেন্স এখন মই ইয়াতে তোমালোকক দেখাইছো, এইখন অৱতল লেন্স, মুখ্যকৰ সমান্তৰালকৈ অহা পোহৰৰ ৰশ্মিবিলাক এনেকৈ অপসাৰী হয়, এনেকৈ অপসাৰী হয়। এতিয়া এই অভিসাৰী কৰা যিটো পৰিমাণ, এই অপসাৰী কৰা যিটো পৰিমাণ, গতিকে এই পৰিমাণটোকে কোৱা হয় লেন্সখনৰ ক্ষমতা। তেতিয়াহ'লে তোমালোকে আজি ক্ষমতাৰ সন্দৰ্ভতো তোমালোকে গম পালা, লেন্সৰ ক্ষমতা কাক বোলা বুলি যদি কোৱা হয়, লেন্সৰ ক্ষমতা, লেন্সৰ ক্ষমতা কাক বোলা বুলি যদি তোমাক সোধা হয়, তেতিয়াহ'লে তুমি ক'ব লাগিব এখন লেন্সে ইয়াত আপতিত হোৱা পোহৰৰ ৰশ্মি কিমান পৰিমাণে অভিসাৰী কৰিব পাৰে নাইবা কিমান পৰিমাণে অপসাৰী কৰিব পাৰে, সেই পৰিমাণটো কোৱা হয় লেন্সখনৰ ক্ষমতা। এতিয়া লেন্সখনৰ ক্ষমতাটো কিৰে নিৰ্দেশ কৰা হয়, লেন্সৰ ক্ষমতা আৰু লেন্সখনৰ ফ'কাছ দৈৰ্ঘ্য কি হয়, লেন্সৰ ক্ষমতাটো লেন্সৰ ফ'কাছ দৈৰ্ঘ্যৰ ব্যস্তানুপাতিক, গতিকে ইয়াক আমি এনেধৰণে প্ৰকাশ কৰোঁ। এইটো মনত ৰাখিবা তোমালোকে, এনেধৰণে প্ৰকাশ কৰোঁ। এতিয়া লেন্সৰ প্ৰকাশ দৈৰ্ঘ্যটো যদি মই মিটাৰত প্ৰকাশ কৰোঁ, তেতিয়াহ'লে কি হ'ব, ইয়াক যদি মই মিটাৰত প্ৰকাশ কৰোঁ, ওৱান বাই ওৱান মিটাৰ, মই ওৱান মিটাৰ দিছো, ওৱান বাই ওৱান মিটাৰ, এইটো কয় ডায়ক্টাৰ, ওৱান ডায়ক্টাৰ। তাৰমানে লেন্সৰ ক্ষমতাৰ এছ আই একক হ'ল ডায়ক্টাৰ। এতিয়া ডায়ক্টাৰৰ সংজ্ঞাটো হ'ব কি, এক মিটাৰ ফ'কাছ দৈৰ্ঘ্যৰ, এক মিটাৰ ফ'কাছ দৈৰ্ঘ্যৰ এখন লেন্সৰ ক্ষমতাক এক ডায়ক্টাৰ বুলি কোৱা হয়। আমি এনেকে লিখিম, ওৱান প্ৰতি মিটাৰ। তোমালোকে মনত ৰাখিবা লেন্সৰ ক্ষমতাৰ এছ আই একক হ'ল ডায়ক্টাৰ। এতিয়া আমি এখন লেন্সৰ ক্ষমতাৰ কথা ক'লো, আমি কেতিয়াবা কি কৰোঁ, কিছুমান আলোক যন্ত্ৰত আমি কিছুমান সংযোজিত লেন্স ব্যৱহাৰ কৰোঁ, কেইবাখনো লেন্স আমি একেলগে আমি ব্যৱহাৰ কৰোঁ। গতিকে কেইবাখনো লেন্স একেলগে ব্যৱহাৰ কৰিলে তাৰ ক্ষমতাটো কেনেকুৱা হ'ব তোমালোকে চোৱা। ধৰি লওক কেইবাখনো লেন্স একেলগে ব্যৱহাৰ কৰা হৈছে, সেই লেন্সকেইখনৰ ক্ষমতাটো, প্ৰত্যেকখন লেন্সৰ ক্ষমতা মই এনেকৈ কৈছোঁ, ধৰি লওক দুখন লেন্স ইয়াতে সংযোজিত কৰা হৈছে, তেতিয়াহ'লে লেন্স দুখনৰ ক্ষমতা, এখনৰ ক্ষমতা দিছোঁ পি ওৱান আৰু আনখনৰ ক্ষমতা দিছোঁ পি টু, তেতিয়াহ'লে ইয়াৰ যিটো সমতুল্য ক্ষমতা হ'ব, সমতুল্য ক্ষমতাটো হ'ব পি, পি নাম দিছোঁ মই। তেতিয়াহ'লে ইহঁতৰ এই প্ৰত্যেকখন লেন্সৰ বীজগণিতীয় যোগফল হ'ব সংযুগ্ম লেন্সৰ ধৰক ক্ষমতা, ইয়াৰ বীজগণিতীয় যোগফলটো ল'লেই হ'ল, ইয়াৰ ক্ষেত্ৰতো এককটো হ'ব ডায়ক্টাৰ। এতিয়া তোমালোকে আৰু এটা কথা জানি থৈ দিয়া, যে উত্তল লেন্সৰ ক্ষমতাটো হ'ব ধনাত্মক আৰু অৱতল লেন্সৰ ক্ষমতাটো হ'ব ঋণাত্মক। তোমাক যদি দিয়া থাকে যে এখন লেন্সৰ ক্ষমতা মাইনাছ ফিফটি এনেকৈ, মাইনাছ ফাইভ ডায়েক্টাৰ, তেতিয়াহ'লে তুমি লেন্সখন দি, এনেকৈ যদি দিয়া থাকে এখন লেন্সৰ ক্ষমতা ধৰক ফ'ৰ ডায়েক্টাৰ, তেতিয়াহ'লে লেন্সখন কি প্ৰকাৰৰ লেন্স, তেতিয়াহ'লে মাইনাছ থাকিলে কি হ'ব, অৱতল লেন্স, আৰু ইয়াৰ ক্ষমতাটো যিহেতু মাইনাছত আছে, ঋণাত্মকত আছে, গতিকে সেইখন হ'ল অৱতল লেন্স, আৰু ধনাত্মকত যিখন লেন্সৰ ক্ষমতা ধনাত্মকত আছে সেইখন হ'ল উত্তল লেন্স। ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকে সমস্যাবিলাক কেনেধৰণে সমাধান কৰিবা সেয়া শিকিলা, আৰু তাৰ কাৰণে তুমি চিহ্ন কথাটো প্ৰয়োজন হ'ব সেইখিনিও শিকিলা, আৰু লেন্সৰ ক্ষমতা সন্দৰ্ভতো শিকিলা। তেতিয়াহ'লে তোমালোকে এই লেন্স পাছটোৰ, আমাৰ পোহৰৰ
প্ৰতিফলন আৰু প্ৰতিফলন পাঠটো আজি ইমানতে সমাপ্ত হৈছে। তোমালোকে ভালদৰে পাঠটো তোমালোকে পঢ়িবা, পঢ়ি ভালদৰে পঢ়িলে তোমালোকে ভালদৰে আয়ত্ত কৰিব পাৰিবা। সেয়েহে আজি আমি পাঠটো ইমানতে সামৰণি মাৰিছো। ধন্যবাদ।